পুৰা নাৰী আৰু ৰাহুল গান্ধী নাইট ক্লাবত ৰঙীন মুডত কংগ্ৰেছৰ যুৱৰাজ কেইছেকেণ্ড মানৰ ভিডিঅ'ত তুলপাৰ লগাইছে দেশৰ ৰাজনীতি হাই ভলিউমত বাজিছে গীত চলি আছে ৰঙীন পাৰ্টি ৰঙা নীলা লাইটৰ পোহৰত সুৰ সুন্দৰীৰে ভৰপূৰ এটা ৰঙীন পৰিৱেশ আৰু নাইট ক্লাবৰ এই ৰঙীন পৰিৱেশত উজ্বলি উঠিল এখন বিশেষ মুখ নাইট ক্লাবত এয়া কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধী পিছে দেশত নহয় নেপালৰ নাইট ক্লাবত এয়া কংগ্ৰেছ সাংসদ ৰাহুল গান্ধী নেপালৰ ৰাজধানী কাঠমাণ্ডুৰ এটা নাইট ক্লাবত বন্ধুৰ সৈতে দেখা গৈছে ৰাহুল গান্ধী সুৰ সুন্দৰীৰে ভৰপূৰ নাইট ক্লাবৰ ৰঙীন পৰিৱেশত ৰাহুল গান্ধীৰ এই ভিডিঅ' এতিয়া তুলপাৰ লগাইছে দেশ কেইছেকেণ্ডমানৰ ভিডিঅ'টো প্ৰকাশ পোৱাৰ লগে লগে কংগ্ৰেছত ব্যাপক আক্ৰমণ আৰম্ভ কৰিছে বিজেপিয়ে দেশৰ ৰাজনীতি গৰম কৰা এই ভিডিঅ'ক লৈ বিজেপিৰ আই টি চেলৰ মুৰব্বী অমিত মালবীয়ই টুইটাৰত কৰিছে আক্ৰমণ মালবীয় লিখিছে যি সময়ত কংগ্ৰেছে বিস্ফোৰণ ঘটাইছে সেই সময়ত ৰাহুল নাইট ক্লাব অৱশ্যে এই ক্ষেত্ৰত ৰাহুল গান্ধী ধাৰাবাহিক বুলিও কটাক্ষ কৰিলে অমিত মালবীয় কেৱল অমিত মালবীয় নহয় বিজেপিৰ কেইবাগৰাকীও মন্ত্ৰী আৰু সাংসদেও আক্ৰমণ আৰম্ভ কৰিছে ৰাহুল গান্ধীক সোমবাৰে সাংবাদিক বন্ধু সুনীল নাওদাসৰ বিয়ালৈ গৈছিল ৰাহুল গান্ধী বিয়াৰ অনুষ্ঠান হৈছিল কাঠমাণ্ডুৰ মাৰিয়ট হোটেলত নাইট ক্লাবতো চলিছিল বিয়াৰ পাৰ্টি আৰু এই নাইট ক্লাবত ৰাহুল গান্ধীৰ ভিডিঅ' বন্দী হ'ল মোবাইল কেমেৰা মুহূৰ্ততে ভাইৰেল হৈ পৰা এই ভিডিঅ'ই গৰম কৰি তুলিলে দেশৰ ৰাজনীতি কাৰণ প্ৰধানমন্ত্ৰীৰ ইউৰোপ ভ্ৰমণক লৈ কটাক্ষ কৰিছিল কংগ্ৰেছে দেশৰ সংকটময় পৰিস্থিতিত চাহাব বিদেশ ভ্ৰমণলৈ গৈছে বুলি মোদীক আক্ৰমণ কৰিছিল কংগ্ৰেছে কিন্তু এতিয়া ৰাহুল গান্ধীৰ নাইট ক্লাবৰ ভিডিঅ' প্ৰকাশ পোৱাৰ লগে লগে মোদীক কংগ্ৰেছৰ আক্ৰমণ এক প্ৰকাৰ হৈ পৰিল বুমেৰাং News Desk, Dan News Plus.